নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে দেখা পাইছে আয়ুস আছাম ৰিক্ৰুইটমেণ্ট ওলাইছে বুলি কৈছে দুশ চাৰিটা ভেকেঞ্চি ইয়াত খালী হৈ আছে য'ত আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকক ইয়াত এপ্লাই কৰিবৰ বাবে আপোনালোকৰ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব কেনেধৰণে এপ্লাই কৰিব আৰু আপোনালোকৰ কিমান কি এজ লিমিট কিমান চেলাৰী কিমান সকলো বিষয়ে আমি ভিডিঅ'টোতে সম্পূৰ্ণ আলোচনা কৰিম আপোনালোকে যদি এতিয়ালৈকে প্ৰথমবাৰৰ বাবে চেনেলটোলৈ ভিজিট কৰিছে অতি সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰক ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰক যাতে সকলোবোৰ নটিফিকেশ্যন সময়মতে পাই থাকিব পাৰে ইয়াত আপোনালোকে দেখা পাইছে নেম অফ দ্য প'ষ্ট দিয়া আছে কমিউনিটি হেল্থ অফিচাৰৰ ভেকেঞ্চি হয় ভেকেঞ্চি সংখ্যা দুশ চাৰিটা ইয়াত আপোনালোকৰ যিটো পে' স্কেলৰ পে' হ'ব সেইটো পঁচিছ হাজাৰ টকাকৈ হ'ব বুলি কৈছে ইনচেণ্টিভ আপ টু ফিফটিন থাউজেণ্ডলৈকে হ'ব আপোনালোকৰ যিটো ইডুকেশ্যন কোৱালিফিকেশ্যন সেই ইডুকেশ্যন কোৱালিফিকেশ্যনটোৰ বিষয়ে ইয়াত কৈছে কেণ্ডিডেট মাষ্ট হেভ বি এ এম এছ বি এছ এম এছ ফ্ৰম এনি অফ দ্য ৰিকগনাইজ ইনষ্টিটিউট কেণ্ডিডেট মাষ্ট ৰেজিষ্টাৰ্ড আণ্ডাৰ ষ্টেট কাউন্সিল বৰ্ড অফ আছাম ইয়াত কৈছে যে আপুনি ষ্টেট কাউন্সিল বৰ্ড অফ আছামত এবাৰ ৰেজিষ্টাৰ থাকিব লাগিব আৰু আপোনাৰ কোনো ধৰণৰ ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা আপুনি বি এইচ এম এছ কৰা হ'ব লাগিব বুলি কৈছে এজ লিমিটটো দেখা পাইছে ফ'ৰ্টি ফাইভ ইয়াৰ্চলৈকে আপোনালোকৰ এইজ লিমিট দিয়া হৈছে ফৰ্টি ফাইভ ইয়াৰ্চলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আদাৰ ক্ৰাইটেৰিয়াত ইয়াত দিয়া আছে দেখা পাইছে লোকেল লেংগুৱেজ জানিব লাগিব বুলি কৈছে ৱৰ্কিং এক্সপেৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব তেতিয়াহে ইয়াত এপ্লাই কৰিব পাৰিব ইয়াত আপোনালোকৰ এপ্লাই কৰা ইম্পৰ্টেন্টছ লিংকসমূহ ডেছক্ৰিপশ্যন বক্সত পাই যাব লগতে ইয়াৰ যিটো লাষ্ট ডেট হয় সেই লাষ্ট ডেটটো পঁচিছ আগষ্ট পঁচিছ আগষ্টৰ আগতে আপোনালোকে এপ্লাই কৰিলেহে আপোনালোকৰ এপ্লিকেশ্যনখন ইয়াত ছাবমিট হ'ব ত' বন্ধু বান্ধৱীসক অতি সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে ছাইডৰ নটিফিকেশ্যন বিলটো ক্লিক কৰক যাতে সকলোবোৰ নটিফিকেশ্যন আপোনালোকৰ সময়মতে পাই থাকে ধন্যবাদ